সদৌখম ছাত্র সন্থাৰ আহ্বান মৰ্মে দিজন ছাত্র সন্থাৰ আহ্বানত আমি সদৌ ধেমাজি জিলা ছাত্র সন্থাই সমগ্র অসমৰ লগতে আজি আমি ধেমাজি সদৌত আমি এই গণ সত্যাগ্ৰহ কাৰ্যসূচী হাতত লৈছো যেটো আমাৰ স্পষ্ট কথা যে নাগৰিকতা সংশোধন আইন এই আইনখন প্ৰত্যাহাৰ হ'বলৈ বাতিল হ'ব লাগিব বিজেপি চৰকাৰে আকুশভাৱে এই আইনখন আমাক জাবি দিব লাগিছে আমি এটা কথা স্পষ্টভাৱে সকিয়াই দিছোঁ হিমন্ত বিশ্ব শৰ্মা অমিত শাহ যদি তেওঁলোকে যদি আকুলগোচ আমি কিন্তু আকুলগোচ এই আইনখন আমি কোনোদিনে গ্ৰহণ নকৰোঁ নামানে অসমীয়া খিলঞ্জীয়াই এই আইনখন কোনোপধ্যে গ্ৰহণ নকৰে সেইটো আমাৰ স্পষ্ট কথা পুনৰবাৰ যে আমাক তেওঁলোকে যে এই আমাৰ যি আমাৰ খাটাংবৰীয়া ঐক্য আমাৰ পৰম্পৰা ৰীতি নীতি আমাৰ জাতীয় স্বাভিমান অসম চুক্তি উলংঘাকাৰী এই কাষত যে মানি লওক সেইটো হ'ব নোৱাৰে তাৰ কাৰণে কৈছোঁ যে কাৰ নিয়মাৱলী প্ৰযোজ্য হোৱাৰ লগে লগে সদৌ অসম ছাত্ৰ সন্থাই আপোনাৰ ন্যায়ালয় চাবিছে আমাৰ স্পষ্ট কথা বিজেপি চৰকাৰে তেনেকুৱা হাজাৰ নিয়ম বুলি বনাওক আমাক ক'ব লগা নাই কিন্তু অসমীয়া খিলঞ্জীয়া জাতিয়ে কাম অনা নাছিল কাম অনা নাই স্পষ্ট কথা যেতিয়ালৈকে এই বিষয়টো নিষ্পত্তি নহ'ব যেতিয়ালৈকে এই বিষয়টো নিষ্পত্তি নহ'ব ছাত্ৰ সন্থাই কিন্তু ন্যায়ালয় অব্যাহত ৰাখিব তুমি যদি অসমীয়া আমাৰ লগত যোগ দিয়া যদি তুমি খিলঞ্জীয়া আমাৰ লগত যোগ দিয়া তুমি যদি অসমীয়া আমাৰ লগত যোগ দিয়া যদি তুমি খিলঞ্জীয়া আমাৰ লগত যোগ দিয়া হত্যাত্মক কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ গৈ আজি হত্যাত্মক কাৰ্যসূচীত উপস্থিত থকা সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি সঞ্জীৱ দাস ডাঙৰীয়া সাধাৰণ সম্পাদক জয়ন্ত বৰগোহাঁই ডাঙৰীয়া সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সহকাৰী সাধাৰণ সম্পাদক সমবৰ্তনাই হওক সেয়ে অসম সকলো সকলোৱে অংশগ্ৰহণ কৰি আমি কালি চাবলৈ ধন্যবাদ জনালো উপস্থিত থকা Long live, long live. Long live, long live.